Dibrugarh Ujjapon Biswa Stroke Dibas. Asom Sarkar Rajyik Parjayar Paramarshodata Samiti Chhatra aru Juba Kalyanor Udyogot Dibrugarh World Stroke Day logot Sangoti Rakhi Sajagotar Babe Sohorkhonor Chokidingit Walkathon Rally aru Bicycle Rally Bahir Korar Logote Ei Rally Ongshogrohon Kore Arjun Bata Prapok Dorbit Tatha Dhing Express Khyato Hima Das. Ei Rally Udbodhon Kore Hima Das aru Dibrugarh Jilar Ayukta Bikram Koire. উক্ত অনুষ্ঠানত ডিব্ৰুগড় জিলাৰ আয়ুক্ত বিক্ৰম কৈৰী, ডিব্ৰুগড় পৌৰসভাৰ পৌৰপতি তথা বিশিষ্ট চিকিৎসক ডাক্তৰ সৈকত পাত্ৰৰ লগতে অসংখ্য চিকিৎসক আৰু নাৰ্ছসকলৰ উপৰি বিশিষ্ট ব্যক্তিসকলেও অংশগ্ৰহণ কৰে। এই দিৱসৰ লগত সংগতি ৰাখি সজাগতাৰ বাবে ৱাকাথন অৰ্থাৎ খোজকঢ়া ৰেলী আৰু বাইচাইকেল ৰেলী উলিওৱাৰ অনুষ্ঠানত বি ফাষ্ট বি স্মাৰ্ট মগজুৰ পৰিষ্কাৰ আৰু সুৰক্ষিত কৰি ৰাখিবলৈ ডিব্ৰুগড়ত সকলো বয়সৰ পুৰুষ মহিলাই অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। আজি ৱৰ্ল্ড ষ্ট্ৰোক ডে আৰু এই সজাগতাৰ কাৰণে আপোনালোকে জানে গোটেই পৃথিৱীতে কিমান মানুহৰ ষ্ট্ৰক হৈ থাকে। মই অলপ আগতে শুনা পালোঁ যে অসমত প্ৰতিদিনে 18 মানুহ ষ্ট্ৰক হৈ লৈ পেলাই ঢুকায়। গতিকে এই বেমাৰবিধৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব পাৰি তাৰ কাৰণে ডক্টৰসকলে বিশেষকৈ বেছি ভালকৈ জানিব। মোৰ ফালৰ পৰা সকলোকে এটাই অনুৰোধ যে যিকোনো বেমাৰ আজাৰ এগৰাকী খেলুৱৈ হিচাপে আজি যিমান দিনে খেলৰ লগত জড়িত হৈ আছোঁ খাদ্যাভ্যাস আৰু মানে শৰীৰ চৰ্চা এই দুটাই বহুত বেমাৰৰ পৰা মানে 95% বেমাৰৰ পৰাই মুক্ত হ'ব পাৰে। গতিকে সকলোকে অনুৰোধ কৰিম যাতে তেওঁলোকে শৰীৰ চৰ্চা সদায় ৰাখি থাকে আৰু এই অনুষ্ঠানটোৱে এটা মেছেজ পঠাব গোটেই অসমক গোটেই ভাৰতক ইয়াৰ পৰা কেন আৰু বিশেষকৈ এই অনুষ্ঠানটো ডক্টৰসকলে আয়োজন কৰিছে এইটো এটা প্লাছ পইণ্ট আৰু মই এই অনুষ্ঠানটোলৈ মতাৰ বাবে মই SLSCৰ আমাৰ মেম্বাৰ ছেক্ৰেটাৰী গীতাৰ্থ গোস্বামী ডাঙৰীয়া আৰু সকলো ডক্টৰ্ছ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভাল হ'ব সকলো, ধন্যবাদ। অসম আদিত্য, ডিব্ৰুগড়।